everyone, welcome to my channel. So today I will show you some review about NY product. So NY is a notun brand. So market ulaise. So apnaloke available pai jabo. Apple hall je use korisu etu product. Bahut dinor pora aru tare upor kisman advantage ase yar kisman disadvantage ase. Tare upor apnalokor upor discuss korim. So continue kori thakok. So etu eta primer hoy. Primer to apnar hoise 15 grams or hoy apnaloke sabo pare. 15 grams or hoy apnar yar dam hoise 225 hoy so 225 hoy aru yat mane bibhinno dhoroner hydrating kore screen to aru eta long lasting or karone specially primer to ami use koru etu NY primer to more thinking mote beya boli moi recommend nokoru karon etu karone moi nokoru as a price hisabot 15 grams 225 rupees it's quite mane good etu बहुत धुनिया के मेल्ट होए माने ब्लेंड हो जाए स्टू पर डिपेंड करे टू ड्राइनेस टू किमान आने आपनर स्किन टोन टू केनेको किंतु प्राइमारक तेनेको एको कलर बा बेस एको ना थाके जे एनेको स्किन टोन होले हे ब्लेंड होबो साउ पर आपनलको किमान धुनिया के ब्लेंड हो गयसे सो मोर फाলৰ পৰা মই যদি ৰিকমেন্ড কৰো NY প্ৰাইমাৰটো বহুতে ভাল হয় আপোনালোকে ইউজ কৰিব পাৰে আৰু লং লাস্টিং হয় আপুনি এট লিষ্ট 6 to 7 আৱাৰ্স আপোনাৰ লাস্ট কৰিব যদি আপুনি মেকআপত ইউজ কৰে এজ এ বেস হিচাপে প্ৰাইমাৰ বেস হিচাপে সো এজ এ প্ৰাইমাৰ মই as এটা কোন যে মানে পারফেক্ট হয় বলি সব প্রাইমার হিসাবত কিন্তু যদি প্রাইস হিসাবে চাবলে যোৱা যায় এটা নতুন প্রোডাক্ট মই এটো রিকমেন্ড কৰো আর আপনাকে ইউজ কৰি চাব পাৰে নিজে আমি নোজত যদি আপোনালোকৰ পোজ আছে পোজবিলাক এই পোজ পারফেক্ট পোজবিলাকত আপুনি এনেকে জাস্ট ব্লেন্ড কৰিব মই ভাবো যে প্ৰাইমাৰ অকল যে লাস্টিংৰ কাৰণে এটো নহয় স্পেশালি পোজবিলাকৰ কাৰণে ইয়াতো লেখা আছে মেনশন কৰা আছে পোজবিলাকৰ কাৰণে বহুত বেনিফিশিয়াল হয় আপোনাৰ যেতিয়া মেকআপটো কৰা হয় তেতিয়া তাত এই পোজখিনি ভালকে আপনাৰ মিলি যায় আৰু হেতু আপনাৰ ভিজিবল নহয় যেটা মেকআপটো কৰা যায় সো এটা ফ্লোলেস এটা যেটো মেকআপ হয় হেতু আপনার এটো প্রাইমারে আপনাক দিব পারিব বলি মই ভাবো সো এটো মোর ফালৰ পৰা এটো ৰিকমেন্ড মই কৰো সো নেক্সট প্ৰডাক্টলে আমি আহো সো নেক্সট প্ৰডাক্টটো হৈছে এটো product এটো আছে কনসিলার মানে তো আপনাকে গম পাইছে কনসিলার কোট ইউজ করা যায় যত আমার স্কিনৰ ডার্ক স্পটস বা কারেক্টর হিসাবে আমি ইউজ কৰো যার স্পট থাকক বা না থাকক ইটস নট এসেনশিয়াল অলওয়েজ কিন্তু এটা জাস্ট এনেকে যদি আপনার এটা লাইনও বহে বা কোবাত যদি আপনার স্কিন টোনৰ ওপৰত যদি অলপ হলেও যদি ট্যানিং বা কিবা আছে তাৰ কাৰণেও আমি কনসিলার ইউজ কৰো সো কনসিলার ইউজ কৰাৰ কাৰণে এটোৱে অকল কালাৰ এভেইলেবল নহয় তাত বিভিন্ন ধৰণৰ কালাৰ আপুনি স্কিন টোনৰ লগত মিলাই পাব আপোনাৰ যেটো স্কিন টোন হয় তাতকে এটা জাস্ট লাইটাৰ স্কিন টোন কনসিলার ইউজ কৰিব তেতিয়াহে আপোনালোকৰ স্কিন টোনৰ লগত মেল্ট হ'ব মানে ব্লেন্ড কৰোতে সো হেতু কাৰণে এটো মোৰ স্কিন টোনৰ লগত মিলাই কাৰণে মই এটো কালাৰ NY পৰা কিনিছো কনসিলাৰটো ভাল হয় মোৰ ফালৰ পৰা আৰু বহুত জলদি ব্লেন্ড হয় এটো মই কনসিলাৰটো জাস্ট দেখাই দিছো আপোনালোকক কেনেকুৱা হয় জাস্ট চাব পাৰে জাস্ট প্ল্যান কৰি যদি মই চাওঁ তো আপোনালোকৰ দেখাবৰ কাৰণে অসুবিধা হৈছে অলপ কিন্তু সো মেল্ট হৈ যায় ধুনিয়াকে সো হেতু কাৰণে আপুনি ডার্ক স্পট হোক আপোনাৰ ডার্ক সার্কেল যদি আছে আপোনালোকৰ বা নোজত আমাৰ যেনেকে কিছুমান ব্ল্যাক হেডস থাকে ব্ল্যাক লুকুৱাবৰ কাৰণে আপুনি কনসিলাৰটো ইউজ কৰিব পাৰে আৰু NY কনসিলাৰটো এটো কাৰণে মই ৰিকমেন্ড কৰো এজ এ নতুন প্ৰডাক্ট এর কোয়ালিটি কিন্তু বেয়া দিছে বুলি মই ক'ব নোৱাৰো আৰু লাস্টিংও আপোনাৰ 2020 লৈকে এটো লাস্ট কৰিব ইয়াৰ লৈকে সো 1 year 2 years আছে বুলি ক'ব পাৰি যে 10-2020 লৈকে আছে মানে ভ্যালিডেশন সো ভ্যালিডিটিও বহুত আছে আপোনাৰ ওচৰত যদি বহুত বেলেগ ধৰণৰ যদি আপোনাৰ ওচৰত বেলেগ কনসিলাৰো আছে আপুনি বলে এটো ইউজ নকৰি এটো থৈ দিছে কি কালাৰ হয় এটো লিখা কি কালাৰ হয় এটো লিখা আছে কফি হয় কফি কালাৰ হয় এটো মোৰ যেটো মানে সেটটো আৰু এটো আপোনাৰ গ্ৰামটো মেনশন কৰা আছে
জাষ্ট 195 মই ইয়াত এনেকুৱা বহুত চাইট আছে য'ত ডিছকাউণ্ট দিয়ে থাকে এনেকৈ বিভিন্ন ধৰণৰ বেলেগ বেলেগ টাইমিঙত অফ দি থাকে এইটো আপোনালোকে চাব পাৰিব জাষ্ট বক্সটো দেখাই দিছোঁ এনৱাই এইটো হৈছে আপোনাৰ 195 এইটো 2020লৈকে আছে ভেলিডিটি আৰু 3ml 195 চ' মোৰ ওচৰত আছে এতিয়া জাষ্ট 3টা ছেট আপোনালোকৰ আগত দেখাইছোঁ 3টা ছেট মোৰ ওচৰত এতিয়া এভেইলেবল আছে মই কিনিছোঁ চ' এডভান্টেজ বা ডিছএডভান্টেজ বুলি ক'বলৈ গ'লে বহুতখিনি বস্তু আছে আপোনালোকৰ আগত মেনশ্যন কৰিবলৈ হ'লে মই নিজে ইউজ কৰিছোঁ চ' এজ এ প্ৰডাক্ট বেলেগ যদি মই প্ৰিমিয়াম প্ৰডাক্টৰ কথা কওঁ তাৰ লগত এইটো কম্পেৰিজন নাহে মই এইটো কাৰণে নকওঁ কাৰণ কৰিবলৈ মই চেষ্টাও নকৰোঁ কাৰণ এজ এ কম্পেৰেটিভলি প্ৰাইচৰ ক্ষেত্ৰত যদি এটা মেকৰ আমি লিপষ্টিক ইউজ কৰিবলৈ যাওঁ 1500 আৰু 195ৰ এটা লিপষ্টিকৰ মাজত অবভিয়াছলি ডিফাৰেঞ্চ থাকিব কিন্তু এজ এ নিউ এটা ব্ৰেণ্ড হিচাপে যদি মাৰ্কেটত ওলাইছে বা তাৰ কথা যদি মই ইউজ কৰাৰ পিছত যদি মই ৰিভিউ দিবলৈ গৈছোঁ চ' তেতিয়াহ'লে মই এইটোৱে ক'ব বিচাৰোঁ যে আপোনালোকে ইউজ কৰি চাওক এজ এ যদি ডেইলি ৱেৰ হিচাপে আপুনি ইউজ কৰিব বিচাৰে এইটো অকল জাষ্ট এনেই যদি আপুনি ওপৰত লগাই আপোনাৰ স্কিনটো বহুত ড্ৰাই হৈ যায় ড্ৰাই হৈ পেলাই আপোনাৰ স্কিনটো কি কৰে পূৰা খাই দিয়ে মানে লিপছটো পূৰা ড্ৰাই হৈ যায় একচুৱেলি খাই দিয়ে বুলি কোৱাৰ লগে লগে স্কিনটোৰ ওপৰত এটা লেয়াৰ আপোনাৰ এৰাই যায় বুলি ক'লেও বেয়া নহয় কাৰণ এইটো কাৰণে কওঁ যে এইটো পেইণ্টৰ নিচিনা বস্তুটো চ' আপোনালোকে বিভিন্ন ধৰণৰ ৰং আছে কালাৰো যদি মিক্স কৰি আপুনি ইউজ কৰে তেতিয়াহ'লে আপোনাৰ কাৰণে বেছি ভাল হ'ব কিন্তু এটা কথা এজ এ মোৰ ফালৰ পৰা মই ৰিকমেণ্ড কৰিবলৈ হ'লে মই কওঁ যে এজ ইউজুৱেল লিপছৰ ক্ষেত্ৰত হওক বা বেলেগ ক্ষেত্ৰতে হওক যদি বস্তুটো ভাল নহয় তেতিয়াহ'লে ইউজ নকৰাটোৱে ইটছ কুৱাইট বেটাৰ কাৰণ স্কিনৰ কাৰণে এইটো ভাল নহয় মই ভাবোঁ চ' এইটো কাৰণে ইমান বেছি কম্প্ৰমাইজ কৰাটো ভাল নহয় চ' বেলেগ বস্তুৰ ক্ষেত্ৰত যদি আপুনি কম্প্ৰমাইজ কৰে এইটো বেলেগ কথা হৈ যায় কিন্তু স্কিনটো এবাৰ যদি বেয়া হয় সেইটো আকৌ ভাল কৰাটো ইমান ইজি নহয় চ' সেইটো কাৰণে আপুনি যদি এনেই ডেইলি ৱেৰ বোলে এঘণ্টাৰ কাৰণে গৈছোঁ জাষ্ট লিপষ্টিকটো লগাওঁ তেতিয়াহ'লে আপুনি লগাব পাৰে বেলেগ লিপষ্টিকৰ লগত বা ভেচলিন হ'ল বা তেনেকুৱা লিপ বামৰ লগত আপুনি ইউজ কৰিলে ইউজ কৰিব পাৰে কিন্তু এজ ইউজুৱেল ডেইলি ৱেৰত যদি আপুনি সদায় ইউজ কৰিবলৈ এইটো লিপষ্টিক ইউজ কৰে কিন্তু স্কিনটো বহুত জল্দি বেয়া কৰি দিব আৰু এজ এ চিপ হয় বাকীকেইটা বস্তু মই প্ৰডাক্ট বেয়া বুলি নকওঁ কিন্তু এজ এ লিপষ্টিক হিচাপে মই নিজে ইউজ কৰি পাইছোঁ যে এইটো ইমান বেছি মানে চুটেবল নহয় স্কিনৰ কাৰণে চ' সেইটো কাৰণে মোৰ ফালৰ পৰা এনৱাই লিপষ্টিকটো মই ৰিকমেণ্ড নকৰোঁ মানুহক তাৰপৰা আপোনাৰ আইলাইনাৰ হয় এইটো কালাৰ হয় আইলাইনাৰটো আপোনাৰ এনৱাইৰ আইলাইনাৰ মই নিজে ইউজ কৰি আছোঁ আপোনালোকে চাব পাৰে গ্ৰীণ কালাৰটো চ' ইয়াত মই মোৰ ফালৰ পৰা মইতো বহুত ভাল পাইছোঁ এজ এ প্ৰাইচ হিচাপে 149 ৰুপিজৰ হয় আপোনাৰ এইটো 6 ml আছে চ' এজ ইউজুৱেল 149ত আমিতো এনেই আইলাইনাৰ যদি কিনিবলৈ পাওঁ মইটোতো বহুতেই মানে ভাল কম দামত এইটো ভাল বুলি ক'ব পাৰোঁ হওক বা বিভিন্ন ধৰণৰ যিবিলাক আমি প্ৰিমিয়াম আইলাইনাৰ হ'লেও 1000ৰ ওপৰতে পোৱা যায় চ' এজ এ চিপ প্ৰাইচত এইটো ভাল হয় কোৱাইট আৰু কালাৰটো মই ভাবোঁ যে মোক বেয়া লাগিছে বুলি মই ভবা নাই আপোনালোকে কেনেকুৱা দেখিছে নাজানো কিন্তু অভাৰঅল ইটছ গুড আৰু গ্ৰীণ কালাৰটো বেলেগ বিভিন্ন ধৰণৰ কালাৰ আছে তাত আপোনালোকে পাব সেই অনলাইনত মইতো পাৰ্পলৰ পৰা কিনিছোঁ এজ এ মোক গ্ৰীণ কালাৰটো মোক লাগিছিলে আৰু মোৰ ওচৰত নাছিলে চ' সেইটো কাৰণে মই এনৱাইৰে কিনিলোঁ আৰু এজ এ ৰিকমেণ্ড যদি কৰিবলৈ হয় মোৰ ফালৰ পৰা চিপ প্ৰাইচত এইটো বহুত ভাল বুলি মই ক'ম আৰু আপোনাৰ এতিয়া যদি আপুনি ইউজ কৰে এটলিষ্ট দিনটোৰ কাৰণেতো ধুনীয়াকৈ থাকি যাব আপোনাৰ লাইনাৰটো ইউজ কৰিলে আপোনালোকে ইউজ কৰি চাব পাৰে জাষ্ট ট্ৰাই কৰি চাওক প্ৰডাক্ট হৈছে আপোনাৰ এইটো লিপ ক্ৰেয়ন হয় এনৱাইৰ এইটো 3 ml হয় আপোনাৰ 195ত এইটো লিপষ্টিকৰ কথা মই সেইটোতকৈ অলপ বেলেগ ৰিভিউ দিব এইটো কাৰণে বিচাৰিছোঁ কাৰণ সেইটো লিপষ্টিক যিমানটো ড্ৰাই হয় বা আপোনাৰ স্কিনত যিমানটো এফেক্ট কৰে এইটো লিপষ্টিকে ইমান এটা বেছি এফেক্ট নকৰে আপোনাৰ স্কিনত আপোনালোকে এজ ইউজুৱেল ইউজ কৰিব পাৰে ক্ৰেয়নটো অকল এইটো বুলি নহয় আজিকালি বিভিন্ন ধৰণৰ ব্ৰেণ্ডত আপোনাৰ ক্ৰেয়ন এভেইলেবল হয় চ' নিজে নাইকায়ো বনাইছে ক্ৰেয়ন হ'ল লেকমিও বনাইছে চ' বিভিন্ন ধৰণৰ আৰু এজ এ প্ৰাইচ হিচাপেও হওক বা আপোনাৰ কালাৰো হওক এই কালাৰটো বহুত ধুনীয়া লাগে ৰেড কালাৰৰ হয় মোৰ লিপষ্টিকটো মই আগতে ইউজ কৰিছোঁ এজ এ পাৰ্টি চাৰ্টিবিলাকত ইউজ কৰিলে ভাল লাগে ধুনীয়া লাগে আৰু ড্ৰেছৰ লগত মিলাই পেলাই আপোনালোকে কিনিব পাৰে
আৰু এইটো কাৰণে মই কওঁ যে এইটো লিপষ্টিক আৰু বেলেগবিলাকৰ মাজত, কাৰণ প্ৰাইচৰ ক্ষেত্ৰত আপুনি যদি কম্পেয়াৰ কৰিবলৈ যায় এনেকুৱা আপোনাৰ 3-4টা আপুনি পাই যাব, যিমানটো লেকমিৰ এটা লিপষ্টিকৰ দাম যিমানটো। চ' সেইটো হিচাপত আপুনি যদি আৰু ইয়াৰ বিভিন্ন ধৰণৰ কালাৰ আপুনি এভেইলেবল পাই যাব। আৰু অকল যে ৰেড বুলিয়ে নহয়, বহুত ধৰণৰ কালাৰ আছে আপোনাৰ। চ' সেইটো আপুনি ড্ৰেছৰ লগত মিলাই পেলাই আপুনি ইউজ কৰিব পাৰে। চ' যদি মই ৰিকমেণ্ড কৰিবলৈ হয়, এইটো লিপষ্টিক মই বেয়া বুলি নকওঁ। চ' আপোনালোকে ইউজ কৰিব পাৰে। এটা লিপষ্টিক আছে NYৰ লিপষ্টিক হয় টোটেলি। এইটো লিপষ্টিকৰ 4.2 গ্ৰাম আছে ইয়াত লিপষ্টিকটো। চ' এইটো লিপষ্টিক মই ইউজ কৰিছোঁ আৰু মই নিজে লগাইছোঁ। মোৰ ফালৰ পৰা মই এইটো কওঁ টোটেলি নিকিনিব। আৰু মই এবাৰ ইউজ কৰিয়ে মই গম পাইছোঁ যে এইটো কিমান বেয়া হয় লিপষ্টিকটো। চ' এতিয়া মই নিজে এইটো ড্ৰয়াৰত পেলাই থৈ দিছোঁ, যাতে মই এইটো নেক্সট টাইম ইউজ নকৰোঁ বুলি। চ' আপোনালোককো মই ৰিকমেণ্ড কৰোঁ যাতে আপোনালোকে এইটো লিপষ্টিক নেক্সট টাইম নিকিনে কোনেও। নেক্সট প্ৰডাক্টটো NYৰ 2.5 আছে ইয়াত, আপোনালোকে চাব পাৰে। 2.5 গ্ৰাম আছে 85 ৰুপিজত। চ' 2.5 গ্ৰাম 85 ৰুপিজত আপোনাৰ এইটো যেনেকৈ লেকমিৰ হয় কাজল, আপোনালোকেও দেখিছে চাগে এনেকুৱা অলপ ডাঙৰ টাইপৰ কাজলটো। চ' ছেমেই হয়, কিন্তু এডাল খালি অলপ ডাঙৰ হয় তাতকৈ। আৰু ব্লেক কালাৰ হয় এডাল কাজল, স্মুথ প্ৰুফ মই কৈছোঁ অলৰেডি। চ' এডাল কাজল আপোনালোকে ইউজ কৰি চাব পাৰে, বেয়া নহয়। কিন্তু এজ ইউজুৱেল মই এনেকুৱা টাইপৰ কাজল ইমান এটা বেছি ভাল নাপাওঁ, কাৰণ সদায় মই ইউজ কৰিলে পাতল টাইপৰ কাজলটোৱে ইউজ কৰোঁ। কিন্তু তথাপিতো এডাল কিনিলোঁ, এবাৰ ইউজ কৰি চাইছোঁ, বেয়া নহয়। আপোনালোকে যদি ডাঙৰ টাইপৰ কাজল এনেকুৱা ভাল পায়, চ' ইউজ কৰে, তেতিয়াহ'লে আপোনালোকে ইউজ কৰিব পাৰে। চ' প্ৰাইচ হিচাপে নট বেড। কিন্তু মই মোৰ ফালৰ পৰা ৰিকমেণ্ড কৰিলে মই এনেকুৱা টাইপৰ কাজল ইউজ নকৰোঁ। চ' ইমান এটা ভালকৈ আপোনালোকক ক'ব নোৱাৰিম কিমান বেছি আপোনালোকে ভাল পাব মানে। আৰু এডাল মই লাইনাৰো কিনিছোঁ, ব্ৰঞ্জ বুলি লিখা আছে। ত' ইউজ কৰিছোঁ, বেয়া বা ভাল বুলি একো বিশেষ এক্সপ্লেইন কৰিব নোৱাৰোঁ। কিন্তু মানে এজ কম্পেৰেটিভলি যদি ভাল ব্ৰেণ্ড আপোনালোকে ইউজ কৰে, তেতিয়াহ'লে বেছি বেটাৰ হ'ব বুলি মই ভাবোঁ। কিন্তু যদি প্ৰাইচ হিচাপে যদি বাজেট আপোনালোকৰ বহুত বেছি নাই, 85 ৰুপিজত নট বেড। আৰু কিন্তু এজ ইউজুৱেল যদি আপোনালোকে এক্সপেণ্ড কৰিব পাৰে কোৱালিটি, বেছি ভাল পাব ইয়াতকৈ। এডাল হ'ল আপোনাৰ আইব্ৰ' পেঞ্চিল। চ' আমাৰ ব্লেক কালাৰ হয়। এনেই মোৰ আইব্ৰ' কিন্তু ব্ৰাউন কালাৰো হয়। মই ব্লেকো ইউজ কৰোঁ, নকৰা নহয়। কিন্তু আপোনালোকৰ যদি ব্ৰাউন হয় আইব্ৰ', তেতিয়াহ'লে আপোনালোকে বেলেগ কালাৰ ইউজ কৰিব পাৰে, ব্ৰাউন কালাৰ। এডাল আপোনালোকে চাব পাৰে। চ' ইয়াত 99 ৰুপিজৰ হয় এডাল। 2021লৈকে দিছে এক্সপায়াৰী ডেট। 1.4 গ্ৰাম আছে ইয়াত। আপোনাৰ ৱাটাৰ ৰেচিষ্টেণ্ট ইয়াতো হয়, স্মুথ প্ৰুফ হয়। ডাৰ্মাট'লজিকেলি টেষ্টেড বুলি লিখা আছে, মেনশ্যন আছে ইয়াত। আৰু মই ইউজ কৰিছোঁ এডাল, বেয়া নহয়, ভাল হয়। 99 ৰুপিজত ইটছ অ'কে, মানে কুৱাইট গুড। আৰু ইউজ কৰিব পাৰে। এডাল মই ভাবোঁ যে লেকমিৰ যিডাল আইব্ৰ' পেঞ্চিল আছে তাৰ লগত অলপ একে মেটচ কৰে। খালি ডিফাৰেঞ্চটো এইটোৱে হৈছে যে লেকমিৰ আইব্ৰ' পেঞ্চিলডালত আপুনি যদি আঁকিবলৈ যায়, আপোনাৰ বহুত মানে খহটা টাইপৰ হয়। ভালদৰে আপুনি যদি আঁকিবলৈ যায়, কেতিয়াও আঁকিব নোৱাৰে আপুনি। কিন্তু ইয়াত মানে কি হৈছে, ক্ৰিমি এটা টেক্সচাৰ দিয়া আছে, যিটো আপোনাৰ যদি আপুনি আঁকিবলৈ যায়, তেতিয়াহ'লে আপোনাক এটা ইজি মানে এটা স্মুথনেছ দিয়ে, যিটো আপুনি ইজিলি জাষ্ট ব্লেণ্ড কৰি দিলে আপোনাৰ আইব্ৰ'টো ধুনীয়া এটা শ্বেপ দিব পাৰে আপুনি ধুনীয়াকৈ। চ' 99 ৰুপিজত NY প্ৰডাক্ট হিচাপে মই মোৰ ফালৰ পৰা মই ৰিকমেণ্ড কৰোঁ, আৰু ইউজ কৰিব পাৰে এইটো। আৰু একো তেনেকুৱা মানে ডেমেজ কৰিব বুলি মই নাভাবোঁ। যিমান লিপষ্টিকটোৱে আপোনাৰ মই ৰিকমেণ্ড কৰিছোঁ, অলৰেডি কৈছোঁ যে সেইটোৱে আপোনাৰ লিপষ্টিকত ইমান এটা ভাল মানে এফেক্ট নেপেলাব। অকল মই নিজে ইউজ কৰি বুলি নহয়, মই বেলেগকো সুধিছোঁ কেনেকুৱা পাইছে, ইউজ কৰিছোঁ, বেলেগেও মোক কৈছে তেনেদৰে। কিন্তু এইটো নাভাবিব যে মই যিটো আপোনালোকক কৈছোঁ যে সেইটোৱে পাৰফেক্ট হ'ব বা আপোনালোকৰ স্কিন টোনৰ লগত সেইটোৱে মেটচ কৰিব, তেনেকুৱা একো কথা নাই। আপোনালোকৰ স্কিন টোনৰ ওপৰত ডিপেণ্ড কৰি বেলেগ বেলেগ, বা আপোনালোকৰ এক্সপেন্স বা আপোনালোকৰ যিটো বাজেট থাকে সেইটোৰ ওপৰত ডিপেণ্ড কৰি আমি চবেই বস্তু কিনোঁ। চ' ইট ডাজেণ্ট মেটাৰ কি যে মই এইটো ল'লোঁ বুলি যে আপুনিও সেইটোৱে ইউজ কৰিব লাগিব, তেনেকুৱা একো কথা নাই। কিন্তু মোৰ ফালৰ পৰা মই যিখিনি বস্তু ইউজ কৰিলোঁ, চ' আপোনালোকৰ ওপৰত সেইটোকে জাষ্ট শ্বেয়াৰ কৰিলোঁ। চ' ইয়াৰ পিছত মই নেক্সট প্ৰডাক্টটো মই আপোনালোকক দেখাব ওলাইছোঁ। এইটো হৈছে নেল পলিচ, NY নেল পলিচ হয়। এইটো আপোনাৰ 6 ml হয়।
ইয়াত লিখা আছে 6 ml সো জেল হয় সেইটো ইয়াত 36 monthsৰ কাৰণে আছে এইটো 80 rupeesৰ হয় এনুৱেল কিবা অকেজন যদি থাকে কিবা সো তেতিয়াহ'লে আপুনি সেইটো পাই যাব পাৰে সো 30% অফ কেতিয়াবা দি থাকে কাৰণ আজিৰ চিটুৱেশ্যনত মানে ইলিয়েটিনৰ যিটো নেল পলিছ হয় সেইটোৰে আপোনাৰ 50 rupeesৰ মোৰ হিচাপত এইটো বহুতে ৰিকমেণ্ড মই কৰোঁ বুলি মই ভাবোঁ ভাল হয় আৰু লাষ্টিং কৰে আপুনি ইউজ কৰিব পাৰে এইটো মোৰ লাষ্ট প্ৰডাক্ট আছিল সো আশা কৰিছোঁ আপোনালোকে ৰিভিউটো চাগে ভাল পালে সো তাৰে ওপৰত মই যিখিনি প্ৰডাক্ট দিলোঁ তাৰ ওপৰত আপোনালোকক মই লিংকত দি দিম কেনে প্ৰডাক্টখিনি আপোনালোকে যদি ভাল পায় কিনিব পাৰে সো আপোনালোকে চেকো কৰিব পাৰিব নেটত লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কিবা চাব বিচাৰে মোৰ পৰা কিবা ৰিভিউ সো তেতিয়াহ'লে আপোনালোকে কমেণ্টত লিখিব পাৰে তাৰে ওপৰত সো আজিলৈ আহোঁ সো পিছত বহুত জলদি লগ পাম বুলি আশা ৰাখিলোঁ সো গাইজ বাই বাই